অনিয়মীয়া বিদ্যুৎ যোগানৰ প্ৰতিবাদত উত্তাল টেঙাখাত বজাৰ। নন্দিতা গাৰলুছাৰ প্ৰতিকৃতি দাহ টেঙাখাত আছুৰ। জিলা ছাত্ৰ সন্থাৰ নিৰ্দেশ মৰ্মে মংগলবাৰে সন্ধিয়া অতিকৈ ব্যস্ততাপূৰ্ণ টেঙাখাত বজাৰৰ মজিয়াত অসম চৰকাৰৰ বিদ্যুৎ বিভাগে অঞ্চলটোত নিয়মীয়াকৈ বিদ্যুৎ যোগান ধৰাত ব্যৰ্থ হোৱা টেঙাখাত আঞ্চলিক ছাত্ৰ সন্থাই এক প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে। এই ক্ষেত্ৰত বহু সংখ্যক প্ৰতিবাদকাৰীয়ে শক্তিমন্ত্ৰী নন্দিতা গাৰলুছা হাই হাই, বিদ্যুৎ বিভাগ হাই হাই, বিজেপি হাই হাই, এনেদৰে নচলিব আদি কৰি বিভিন্ন ধৰণৰ শ্লোগানেৰে পৰিৱেশ উত্তাল কৰে। ৰাজালীৰ সোমাজতে শক্তি মন্ত্ৰী নন্দিতা গাৰলুছাৰ প্ৰতিকৃতি দাহ কৰে। অসম চৰকাৰৰ শক্তি বিভাগ, শক্তি বিভাগৰ এটা ব্যাগুম বিভাগ আছে। এই বিভাগটো বৰ্তমান কামত নথকা বিভাগ আৰু একেবাৰে ব্যৰ্থ বিভাগ। এই বিভাগটোৱে অসমৰ জনগণক বিদ্যুৎ যোগান ধৰাত সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে। এগৰাকী শক্তিৰ মন্ত্ৰী আছে নন্দিতা গাৰলুছা। নন্দিতা গাৰলুছাই আজি সেই বিদ্যুৎ যোগানৰ ক্ষেত্ৰত বা শক্তি বিভাগটো উন্নয়নৰ কাৰণে কোনো কাম কৰা আজিলৈকে আমি দেখা নাপালোঁ। গতিকে শক্তিমন্ত্ৰী নন্দিতা গাৰলুছা কাম নাইকিয়া এগৰাকী শক্তিমন্ত্ৰী। সমগ্ৰ অসমৰ লগতে আজি আমি টেঙাখাটৰ যি স্থানত আমি আজি কাৰ্যসূচী কৰি আছোঁ, এই স্থানত, এই অঞ্চলত 4 ঘণ্টা সময় ধৰি এতিয়ালৈকে বিদ্যুৎ যোগান ধৰিব পৰা নাই। টেঙাখাটত কোনো তেনেকুৱা বতাহ বৰষুণ নথকা স্বত্তেও 4 ঘণ্টা ধৰি বিদ্যুৎ যোগান ধৰাত তেখেতসকলে ব্যৰ্থ হৈছে। শক্তি বিভাগ সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে। ব্যৰ্থ হোৱাৰ কাৰণে আজি আমি শক্তিমন্ত্ৰী নন্দিতা গাৰলুছাৰ প্ৰতিমূৰ্তি দাহ কৰিছোঁ। আহি থকা দিনবিলাকত এই শক্তি বিভাগৰ ওপৰত আমি সদৌ অসম ছাত্ৰ সন্থাই জংগী আন্দোলন কাৰ্যসূচী কৰিছোঁ। অহা কাইলৈ আমি টেঙাখাটত থকা শক্তি বিভাগৰ যিটো কাৰ্যালয় আছে সেই কাৰ্যালয় ঘেৰাও কৰি শক্তি বিভাগৰ যিসকল কৰ্মচাৰী আছে, বিষয়া আছে, তেখেতসকলক আমি জবাবদিহি কৰিম। গতিকে আমি আহ্বান জনাইছোঁ যে অসম চৰকাৰৰ এই শক্তি বিভাগটো সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে। এই ব্যৰ্থ বিভাগটো উন্নয়ন কৰিবৰ কাৰণে অসম চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰক। গ্ৰাহকক যি গ্ৰাহকৰ বিদ্যুৎ বিল যি ধৰণে বৃদ্ধি হৈছে, কিন্তু বিদ্যুৎ বিল বৃদ্ধি কৰি গ্ৰাহকক ৰাম টাঙোন দিছে, কিন্তু শক্তি যোগান ধৰা সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে। গতিকে আমি পুনৰবাৰ আহ্বান জনাইছোঁ এই শক্তি বিভাগটো অতি শীঘ্ৰে উন্নয়ন কৰি বিদ্যুৎ যোগান ধৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰক, অন্যথা কিন্তু সদৌ অসম ছাত্ৰ সন্থাই জংগী আন্দোলন কৰিবৰ কাৰণে বাধ্য হ'ব। এই কাৰ্যসূচীত জিলা ছাত্ৰ সন্থাৰ উপসভাপতি উমানন্দ গোহাঁই আৰু সাহিত্য সম্পাদক অৰ্জুন ছেত্ৰী, টেঙাখাত আঞ্চলিকৰ উপদেষ্টা দীপজ্যোতি শইকীয়া, সভাপতি অভিজিৎ শইকীয়া, সম্পাদক প্ৰকাশ শইকীয়াকে ধৰি অন্যান্য বিষয়ববীয়া আৰু সদস্যসকলে অংশগ্ৰহণ কৰে। নিউজ ডেস্ক ৰিপৰ্ট, টেঙাখাত লাইভ। আপুনি আপোনাৰ সন্তানসহ এখন সুন্দৰ শিশু উদ্যানলৈ যোৱাৰ কথা ভাবিছে নেকি? আহক এ আৰ ৰিজৰ্ট এণ্ড ফেমিলি ৰেষ্টুৰেণ্টলৈ। ইয়াত আছে সৰু ল'ৰা ছোৱালীৰ বাবে বিভিন্ন ধৰণৰ খেলাৰ সামগ্ৰীসহ এখন সুন্দৰ শিশু উদ্যান। সুন্দৰ প্ৰাকৃতিক পৰিৱেশত বটিঙৰ সুবিধা, বিভিন্ন ধৰণৰ খাদ্য জুতি ল'ব পাৰিব আপুনি। বিবাহ আৰু জন্মদিনৰ লগতে বিভিন্ন ধৰণৰ সভা অনুষ্ঠিত কৰাৰ লগতে নিশা থকাৰ সুবিধা আছে এই এ আৰ ৰিজৰ্টত। আহক আৰু সুন্দৰ মুহূৰ্তবোৰ উপভোগ কৰক। আমাৰ ঠিকনা এ আৰ ৰিজৰ্ট এণ্ড ফেমিলি ৰেষ্টুৰেণ্ট, পানবাৰী টিংৰাই চাৰিআলি, যোগাযোগ নম্বৰ 7005343 8910,
7099-890-601, 7002517983. আপুনি আপোনাৰ মন পছন্দৰ ইয়ামাহা বাইক ল'ব বিচাৰে নেকি? এতিয়া আৰু চিন্তাৰ কাৰণ নাই। টেঙাখাত থানা ৰোডত থকা আৰজি মটৰছলৈ আহক আৰু আপোনাৰ সপোনৰ যিকোনো মডেলৰ ইয়ামাহা বাইক অথবা স্কুটি লৈ যাওক। ইয়াত আপুনি বেংকৰ ইজি ফাইনেন্সৰ জৰিয়তে অতি কম সময়ৰ ভিতৰতে যিকোনো মডেলৰ ইয়ামাহা মটৰচাইকেল আৰু স্কুটি ক্ৰয় কৰিব পাৰিব। গতিকে পলম নকৰি আজিয়ে আহক আৰজি মটৰছলৈ। আমাৰ ঠিকনা আৰজি মটৰছ, থানা ৰোড, নিয়াৰ টেঙাখাত আদৰ্শ বিদ্যালয়। যোগাযোগ নম্বৰ 8099-410-271।